টাইম পোৱা নাই, আজি লৈ আহিছো ন, শুনিছে নেকি কি বকে, এতিয়া উপায় নাই আৰু ক'ব পাৰি, দেখিলা না মাৰিলে এয়া চা চেলেকিছে বদমাছটো কি খবৰ সকলোৰে, বহুদিনৰ পিছত ভিডিঅ' এটা দিবলৈ ওলাইছোঁ আৰু আমি আছোঁ যিহেতুৰ হাতত, আমাৰ ঘৰৰ ওচৰতে ইমান নিয়াছ মানে স্পট এটা আছে, আজিলৈকে মোক আনা নাই, টাইম পোৱা নাই, আজি লৈ আহিছোঁ ন, আগৰবাৰ আহিম বুলি ক'লা, এতিয়া নোৱাৰিলে এইবাৰ লৈ আহিছোঁ, এটা কথা আজি মই ক'লোঁ যে আমি দেখোন এগ্ৰিকালচাৰ কেম্পাছটো দেখাব পাৰোঁ, যোৱাত আগতে বৰ একদম মানে লেভেল ফালে মোক যে ইমান ইমান কৰিছিলোঁ, মাহঁতেও কয় যে ঘনে আগতে তাত গৈছিলে খেলিছিলে, প্লে গ্ৰাউণ্ড আছে, ধুনীয়া একদম কি পুখুৰীও আছে, তুমিটো বিৰাট ভাল পাবা, ফটো উঠিবলৈ একদম আল্টিমেট এনিমেল জেগা আছে, চ' বেছি দেৰি নকৰোঁ, যাওঁ বোলো এইগ্ৰিকালচাৰ ইউনিভাৰ্চিটিলৈ, আমাৰ পিছলে বাইক চাইক একো নাই, খোজকাঢ়ি আহি আছোঁ, বহুত ওচৰতে, বৰ বেছি দূৰ নহয়, 2 কিলোমিটাৰ মোৰ, 2 কিলোমিটাৰ অঁ বলক গৈ থাকোঁ, ইউনিভাৰ্চিটি পাই গ'লোহি, আমি সোমাবলৈ লৈছোঁ, ধুনীয়া না, বহুত ধুনীয়া লাগিছে, ভিতৰত সোমাব পাৰিব এতিয়া আৰামছে, সোনকালে সোমাই যায়, পুখুৰীকেইটা দেখিছা নাই, লাট মাৰি উলিয়াই দিব নহয় ৰাতিলৈ খুজিলে, সোমাই এণ্ট্ৰেঞ্চতে মানে এই পুখুৰীকেইটা থাকে, আগতে ইয়াত মাছ চাছো ধৰিছিলে, হেৰি চেৰি কৰিছিলে, ধৰে মাঘৰ বিহুত ধৰে কেতিয়াবা কেতিয়াবা, মাঘৰ বিহুত আহিলে এইবাৰ তোমাক লৈ মাছ ধৰা দেখাবলৈ মজা লাগে, বিৰাট ধুনীয়া লাগে মানে, ধুনীয়াকৈ হেৰিটো দি থৈছে দেখিছা নাই, চ' যাতে মানে কোনফালে কি কি আছে গোটেইখিনি সোমাই পেলাই মানে কোনো প্ৰব্লেম নহয় আৰু, ভাল লাগিছে আৰু ধুনীয়াকৈ লিখা আছে দেখিছা নাই, এভৰিথিং এলছ কেন ৱেইট বাট নট এগ্ৰিকালচাৰ, ইয়েছ, মানে কেম্পাছটো বহুত ধুনীয়া লাগে মানে, বহুত ধুনীয়া, কাৰণ বৰ ধুনীয়া লাগিছে ন, তাতে বতাহ এটা দি আছে আৰু আজি বতৰটো খুব ধুনীয়া কৰিছে, মানে ইউনিভাৰ্চিটিখন সোমাই ভিতৰত যোনটো মানে ভাইব পায় ন, অফিচ আছে আৰু অফিচাৰ্ছ আছে, আমি মানুহখিনিকতো দেখাব নোৱাৰোঁ, এইটো মানে নোৱাৰোঁ, ভগাই দি যাওঁ, কিক মাৰি দিব তাৰপিছত, সঁচাকৈ বহুত বেছি ভাল লাগিছে, ইমান দিন যে কিয় অনা নাছিলা নহয় তুমিহে জানা আৰু, আৰু মানে কেতিয়াবা বেলেগ এটা ভাইব পোৱা যায় ন, এইখন কি ধুনীয়া এখন এখন ব্ৰিজ আছে, উঠি যোৱা, মই ৰীলটো ইয়াতেই বনাব পাৰিলোহেঁতেন, মানে পুখুৰীটো মাজতে আছে, এইটো এইফালৰ পুখুৰী এইফালৰ পুখুৰী মাজত এখন ব্ৰিজখন আছে, মানে শুনা না, ৰাস্তাত ইমান ধুনীয়াকৈ যে বিলাহী পুলিবোৰ হৈ থাকে, মই টাবত ৰুলে কিয় নহয়, মই কি জানো এতিয়া, তুমি সোধা বিলাহী পোৱালিকেইটাক, অঁ পোৱালি ওলাইছে পুলিকেইটাক, এটা কথা ভাবিছোঁ জানা, কি ইমান ধুনীয়া জেগালৈ আহিলি তোমাৰ অকল কথাই ওলাই থাকে, অঁ সেইকাৰণেতো, আৰে যদি ময়ো যোৰহাটৰ হ'লোহেঁতেন আমি ইয়াত ডেট মাৰিব পাৰিলোহেঁতেন ন, অঁ আজি মাৰিব পাৰোঁ ডেট, কি প্ৰব্লেম আছে, তো এতিয়া আৰু কি আৰু, এতিয়াতো তুমি মোক বহুত ৰিকুৱেষ্টৰ পিছত ফুৰাব আনিছা, যদি মানে আগতে হ'লোহেঁতেন, ৱাও কি ভাল লাগিলহেঁতেন ন, শুনিছা নেকি কি বকে আল বাল, তোমাক মই কি তাতকৈ দিনত নোৱাৰি লৈ যোৱা নাছিলোঁ নেকি কেতিয়াবা, নিছিলা মহৰ কামোৰ খাই খাই কলাক্ষেত্ৰত, মই ইয়াতো মই নাই কথা উৰাই লৈ যাব অকণ দেশত ঠাণ্ডা হ'লে, লাজুকী লতা আজিকালি পাবই নাই জানা, অঁ এইটো বোলে বহুত কিবা কিবা এটা বেমাৰৰ কাৰণে ভাল, মই নাজানো, আইঅ ডাক্তৰ নি, সঁচা কথা, চব বস্তু কিয় নহয় কিবা কাৰণে ভাল, মানে আজিকালি পাবলৈ নাই জানা, কি ভাল লাগে কিতাপৰ মাজত থৈ দিলে মানে কি সৰস্বতী মা আশীৰ্বাদ দিয়া হয় চাগে বিদ্যাপাঠ, তুমি শুনা না বিদ্যাপাঠ, লৰাবোৰে ক'ত জানিবা, এইটো মোৰ পিছফালে বয়েজ হোষ্টেল, অঁ এইটো বয়েজ হোষ্টেল, সেইফালেও এটা আছে আৰু এইটো চাইডে তুমি দেখিছা না, এইটো কেণ্টিন হয় আৰু ইনড'ৰ ষ্টেডিয়াম, তুমি চাগে বয়েজ হোষ্টেলত আছো বাহা চাগে, মই নহওঁ গাৰ্লছ হোষ্টেলতহে যোৱা, তুমি পাগল আহিছে নেকি, মায়েতো কৈছে তুমি আগতে খুব মানে ইয়াতে মানে কি প্লে'গ্ৰাউণ্ডত খেলিব আহা, প্লে'গ্ৰাউণ্ডখন অকণমান আগত আছে, তুমি বয়েজ হোষ্টেলতো চাগে ল'ৰা, আমি খেলি পেলাই আহি পেলাই ইয়াত মানে পানী খাবলৈ সোমাওঁ আৰু কেতিয়াবা, খুব পাৰ্টি চাৰ্টি ঘৰত কৰা চাগে, পাৰ্টি নকৰোঁ, এই মোক মোক তেনেকুৱা ল'ৰা নিচিনা লাগে নেকি, তুমিতো গাৰ্লছ হোষ্টেলৰ চাইডতে থাকিবা ৰখি পেলাই, না মোৰ গাৰ্লছ আয়াৰ ভিডিঅ' মে চাৰিয়াম বেজেতি কৰা লাগিব, তুমি সঁচা কথা ল'ৰা মানুহে আৰু ক'ত আৰু বয়েজ হোষ্টেলত যাব, গাৰ্লছ হোষ্টেল চাগে খুব পিটপিটাই ঘূৰিছিলে চাগে ন, বাদে মই এইবিলাক নগ'লো, মই নগ'লো নহয়, বেলেগ ছোৱালীকো দেখাব আনিছিলা, খুব আৰু খুব বেলেগ ছোৱালীক মই ইয়াত এই কালচাৰ দেখাবলৈ আনিম বে, তোমাকে দেখাবলৈ আনিছোঁ, আজি আজিলৈকে কাকো অনা নাই, মই নাজানো আৰু, নাজানিলে নাই, কিমান ভাল লাগিলহেঁতেন চাগে ইয়াত যদি মই জন্ম পালোহেঁতেন, মানে কি তেতিয়া আৰু আৰু অলপমান
লক চক কৰিব হইলেতেন কাবাক ভাল লাগিলেতেন ন অলপ আমাৰ তাততো নহইলেতেন মানে সব চিনাকি অ কিন্তু ইয়াত যদি মই পঢ়িলোহেতেন এতিয়া উপায় নাই আৰু প্লেগ্ৰাউণ্ডখন দেখিছা এইখনতে খেলিছিলা চাগে ইয়াতে খেলি মেলি একদম ডাঙৰ হলো মানে বহুত মেমৰিজ আছে এইখন গ্ৰাউণ্ডৰ লগত আগতে সেই যোনখিনি ষ্টেণ্ড ছিষ্টেণ্ডখিনি চাগে দেখিছা নাই মই ধৰিব পৰা নাই তুমি তো তাতে এইবিলাক নাছিলে কিন্তু অকল এই গ্ৰাউণ্ডখনে আছিলে কিন্তু মানে ইট ৱাজ মানে ভেৰি মেমৰেবল আৰু আমাৰ কাৰণে এইফালে কাৰণ গাৰ্লছ হোষ্টেল ইফালে গাৰ্লছ হোষ্টেল মুখৰ আগতে মুখৰ আগত গ্ৰাউণ্ড ক'ব পাৰি দেখিলা না মাৰিলে মানে এনেকুৱা অত্যাচাৰ মই কণ্টিনিউ সহ্য কৰি থাকিব লাগে থাকিব লাগে মানে গম পাইছানে মানে উপায় নাই আৰু এতিয়া কথা ক'লে অত্যাচাৰ নহয় এগ্ৰিকালচাৰত খেলি বৰ ভাল লাগে জানা ফিল্ডখন ইমান ধুনীয়া মুকলি কি ভূৰ ভূৰাই আহিছা মই কৈছো ভাল লাগিছে উপভোগ কৰা উপভোগ উপভোগ এইবিলাক কথা ভাবি থাকিলে লাভ নাই ইমান ধুনীয়া চিনিক বিউটি চোৱা কেনেকুৱা ধুনীয়া ইউনিভাৰ্চিটিৰ ভিতৰখন উপভোগ কৰা মা এটা ডেৰ দিওঁ কৰিবা কি ডেৰ এই তাৰ কথাৰ মাজেৰে এনেকে পাৰ হৈ যোৱা মিলিটেৰীবোৰক যে ট্ৰেইনিং দিয়ে লগাও লগ তোমাক 2000 টকা মই গুগল পে' কৰি দিম বাংলাদেশী বুলি হৈ যায় মোক কাটাতাল পাৰ হ'বলৈ সেইটো কাৰণে ভাল লাগে আহি পেলাই ভিতৰত একদম ব্লিছফুল মানে আৰু ই কেন মানে বতাহ এটা মিহি মিহিকে দিছে ন কলেজত যোনকে নতুন নতুনকে মানে একদম কাপাল হৈছে কিন্তু ভাল লাগিব ভাবাচোন হাতত হাত ধৰি খোজকাঢ়িবলৈ কিয় এবাৰ মানে ইমান ৰোমান্টিক হৈ আছো কি সোমাব দিবনে অফিচ চলি আছে খেদিব বাছা এই বগৰীকেইডাল কেতিয়া ডাঙৰ হ'ব ন বগৰীকেইডাল যে ইয়াতকৈ ডাঙৰ নহয় আৰু লাগিছেনে চোন ঐ বগৰী সিজন হোৱা নাই তো নাই হ'লো পূজাৰ টাইমতে হয় অঁ পূজাৰ টাইমত আহিব লাগিব বগৰী হ'বলৈ এই যোনে যোনে ভিডিঅ'টো চাই আছে আপোনালোকক কেনেকুৱা লাগিছে ক'বচোন মইতো ফাৰ্ষ্ট টাইম আহিছোঁ বহুত বেছি ভাল লাগিছে মোৰ তুমিতো আহিয়ে থাকা বাট ষ্টিল আহি ভাল লাগে ন যেতিয়া ভাল লাগে আহি পেলাই ভাল লাগে মোৰতো অলপ সৰু বা বাচ্চা বাৰু মই ইয়াতে থাকা গতিকে পুখুৰী ছাইডত তোমাৰ এই যোনটো ডেট মৰা যে যোনটো মানে ফেমিলি নাৰ্চ ও পূৰা কৰিলো তুম বেঠো বেঠিয়ে প্লিজ মেডামজী আগতে কৰি পোৱা নাই ন এনেকে কৰি পোৱা নাই তুমি হে পাইছা চাগে মই থাকোঁতেতো এইবিলাক বেঞ্চ চেঞ্চ নাছিলে চিৰিয়াছলি নাছিলে ডেট মাৰিবলৈ অহা নাই মই কৈছোঁ মানে আমি আগতে যেতিয়া ফুৰিবলৈ আহোঁ মানে লগৰ ল'ৰাৰ লগত ছোৱালীৰ লগত মই নহয় মোৰ এইবিলাক কোনো বেছি দূৰ দূৰৰ লগত সম্পৰ্ক নাই তেতিয়া মানে নাছিলে আৰু ইটছ ভেৰি বিউটিফুল গোটেই যিমানখিনি এনেকৈ চোৱা মানে মেলি এনেকুৱা স্পেচিয়েলি মানে এনেকুৱা এনেকুৱা বতৰত বেকগ্ৰাউণ্ডত ক্লাছ চলি আছে মাৰিব এইখিনি বেছি দি থাকিব নোৱাৰা ইয়াৰ পিছফালে যে ব'ট শ্বট দেখিছে ইয়াত ব'টিঙো কৰিব পাৰি মজা হ'ব মেকআপ চেকআপ কৰিলে বহুত ভাল হ'ব ভাল লাগে এনেকে কলেজৰ ভিতৰতে এখনতো ইউনিভাৰ্চিটি বাৰু কলেজ ওলাই গৈছে বহুত বেছি ভাল লাগিব লিচু গছ কিজোপা দেখিছা ইমান কিজোপা আম আছে লিচু আছে পুৰা একদম চুৰ কৰিব হওঁ আগতে বেয়া খেদে ইয়াত থকা হোষ্টেলৰ ষ্টুডেণ্টবিলাকৰ কিমান খাবলৈ পাইছেগৈ মজা হয় আৰু মানে ধুনীয়া লাগে ভাল লাগে হোষ্টেলৰ পৰা এনেকৈ গৈ এনেকৈ গৈ শ্বৰ্টকৈ মানে তুমি ঘূৰি আহোঁ বুলিলে মানে ঘূৰি আহিব পাৰা আৰু ভাল লাগে আৰু চ' হাউ বাই ফাৰ হাউ ইজ ইয়ৰ এক্সপিৰিয়েঞ্চ ভিজিটিং এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি ফৰ দ্য ফাৰ্ষ্ট টাইম বহুত বেছি ভাল লাগিছে লগতে আজি বতৰটোৱে আমাৰ ক্লাছ হাত দিছে অ'কে ইমান ধুনীয়া বতৰ ভাল লাগিছে মানে আৰু দেখাওঁ বুলি ক'লে বহুত আছে কিন্তু আজি শ্বৰ্টকৈ যদি দেখাব বিচাৰা মানে দিছ ইজ আহিবলৈ ফুৰিবলৈ মানে পাৰে আৰু ভাল লাগিছে সঁচাকৈ বহুত বেছি ভালে আৰু যোনে যোনে অহা নাই প্লিজ এবাৰ এবাৰ আহিব আৰু যোনহঁতক যোনজন আছে নিশ্চয়তো আহি পাইছেই চাগে
যোৱা থকা কিনে চবেই আহিছে মানে ভাল লাগে আৰু ৰিজুমিনিটো অলপ আছে বুলি কওঁ বহুত দূৰ বাট খোজ কাঢ়ালা তুমি দেই অলপ কাৰ্ডিঅ' হৈ গৈছে ভালহে চেণ্ডেল কেণ্ডেল কাটি গৈছে ইয়াত বাইক এখন নাই আমাৰ গাড়ীটো নাই এই গোবৰ আছে চাবা কিনিব লগা হয় গোবৰ কষ্ট কৰি পেলাই ৰুম প্ৰপাৰনি তাতে সেই কি এৰাল দিয়া ছাগলী কেইটা আহি পেলাই আঠটো খাই থৈ গ'লে কেনেকুৱা লাগিব বাৰু বহুতে হাঁহিছে মই কান্দা কাৰণে কহে মোৰ দুখটো কিমান তো এতিয়া ঘৰলৈ যাওঁ মাও আহিলে চাগে স্কুলৰ পৰা কি কয় শুনিছেনে এইবিলাক গোবৰ উঠাই আনিব লাগে গোবৰ উঠাই পেলাই গুৱাহাটীলৈ লৈ যাব মানে আমি কেনেকৈ দুইটা পিট পিটাই ঘূৰিছিলোঁ ন বাইছে নহ'লেও উপায় নাই নে কি কৰিব দাদা গৰীব মানুহ পিট পিটাই যদি কামাখ্যালৈ যাব পাৰিছোঁ এই দুই কিলোমিটাৰ অঁ সেইটো পিট 15 কিলোমিটাৰ তাৰপিছৰ পৰা কিন্তু ভাগৰো নালাগে ন সেইটো মানে এণ্ডুৰেঞ্চটো বাঢ়ি গ'ল খালি মোৰ চেলেঞ্জটোৱে কাটিছে কাৰণে অকণমান প্ৰব্লেম হৈছে অলপতে মই চালোঁ ক্লিপটো কি কৈছে যে মই কি কথা কওঁ যে গোবৰ নিয়াৰ কথা তাত কিমান কষ্ট মইহে জানো নিজেতো আনি নিদিয়ে আৰু মাও কৈ থাকে কিন্তু হয় বাৰু গোবৰটো নিবলৈ অলপমান গোন্ধত বাছত গ'লেতো নমাই দিব মোক ডাইৰেক্ট নিজৰ গাড়ীখন থাকিলে অলপ লৈ যাব পাৰি ঘৰ পালোঁ আৰু চবে কৈ থাকে ন আমাৰ গুণ্ডাটোক দেখাব লাগে এবাৰ দেখাই যাওঁ আমাৰ গুণই কি কৰি আছে গুণ বৰ অভিমান হৈছে যোৱাকালিৰ পৰা চাউকত আছে আহা কি বেয়া পাইছা বেয়া পাইছা আহা আই দেহি মৰম মৰম আমাৰ বুনু তোমাক চবে চাব বিচাৰি আছে নহয় বুনু ইয়াৰ এইখন গোটেইখন ৰাজত্ব গোটেইখন ৰাজত্ব এয়া চা চেলেকি চাই বদমাছটো কি হ'ল অঁ অঁ ভিডিঅ' কৰিছোঁ ভিডিঅ' কৰিছোঁ এয়াই আমাৰ বদমাছ বদমাছ ল'ৰাটো আমাৰ এতিয়া নাখাওঁ আৰু চাওঁ বিস্কুট দেখাই দিয়ে আকৌ চবে সুধি থাকে ন কি বিস্কুট খাওঁ কি বিস্কুট খাওঁ মালকিষ্ট যদি চাই আছে স্পন্সৰ আছে আহিব ৰে ভাল লাগিলে বিহু অ আহিব নিমন্ত্ৰণ দিবা বিহুত তেতিয়া নিশ্চয় দিম কেলে নিদিম বাৰু আজি দিনটো বহুত ভালকে গ'ল আমি এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিখন দেখুৱালো যিমান পাৰো গোটেই দেখুৱাব নোৱাৰিলো তুমিও নিজে প্ৰথমে চাইছা নেকি তাকে মানে কি মোৰ লগতো তেওঁলোককো দেখুৱালো যোনে যোনে প্ৰথম চাই আছে গুৱাহাটীৰ পৰা চাই আছে মোৰ লগৰ কিছুমানে চাই আছে যোনে যোনে দেখা যায় আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব ছাবস্ক্ৰাইব কৰি দিব এণ্ড কমেণ্ট বক্সত জনাব আপোনালোকে আমি যিহেতু এইকেইদিন যোৰহাটতে আছোঁ নেক্সট আমি যোৰহাটত কি দেখাব লাগে আমি ভাবি আছোঁ গড়ালিখন দেখাওঁ বুলিয়ে যোনটো আমাৰ মেইন চিটি হয় এখন দেখাওঁ বুলিয়ে কিন্তু তেওঁ কমেণ্ট বক্সত আমি জনাব আমি ট্ৰাই কৰিম ক'ব গ'লে মই গড়ালিটো খোজকাঢ়ি পোৱা নাই এইখন গীতাৰ্থীলৈকে খোজকাঢ়িছোঁ ভালকৈ মই তাই গড়ালিলৈ আজিলৈকে গৈ পোৱা নাই তো সেইটো কাৰণে এনেকৈ আমি দেখাম আৰু লাহে লাহে এনেকৈ ব্লগছ আহি থাকিব আমাক যোৰহাটত থকাই এইকেইদিন ৰেগুলাৰলি এতিয়াৰ পৰা কৰিম তো ঠিক আছে আকৌ লগ পাম আপোনালোকক নেক্সট ভিডিঅ'ত টিল দেন পিছ আউট বাই বাই